Hello everyone, welcome to another vlog. Notun eta vlog hole apnok sokoluke swagotom janaisu. Akha kor sokolure bhal, moru bortoman bhale. Phuri saki ahilu. Namghor dorkhon korilu kebatao namghor bhal lagile. Aru etia ako nijor regular routine dhal khabole chesta korisu. কারণ কোবাপা আহা পিছত মনটো জেনে হলো তাতে থাকে পটকে ঘরত নবহে মানে ঘরত মনটো পটকে নবহে হয় না এবাৰ কওকছো মোৰ কিন্তু হয় তেনেকুৱা পটকে ঘরত আহি মনটো নবহে না তাকে আজি এতিয়া লগৰজনী আহিন কৈছে এটা আপেলি 4টা বাজিছে তাই এতিয়া জাস্ট ফোন কৰিছে মানে যে মই তোমাক ঘৰলে গৈ আছো মানে তাৰ পিছতে গৈ আছো বুলি কলে হয় কিন্তু মানে মোৰ কোনবা আহিম বুলি কোৱা লগে লগে মানে এটা যেহেতু একো জুগাৰ নাই মানে মোৰ এটা আটা নাই মানে ময়দা নাই কিবা কিবি ঢেৰ বস্তু নাই মোৰতে কি খাম এতিয়া মানে তাৰপিছত ঘপককে দেখি পালোঁ মানে মেগি কেইটামান দেখিলোঁ তাৰপিছত মই বোলো ৰক্ষা তেতিয়াহ'লে মেগিকে বনাই খুৱাম পাৰি তাকে এতিয়া বোলো মেগি অলপ বনাব লৈছোঁ আৰু মোৰ ষ্টাইলত বোলো কেনেকৈ মেগি বনাওঁ আপোনালোকক বোলো দেখাওঁ আৰু আচলতে তাই অহাৰ আগতে বনাই হেড কৰি দিওঁ কাৰণ তাই অহাৰ লগে লগে মানে আচলতে কথা পাতিবলৈ মন যাব ন তাইক যদি মই বহাই থৈ দিওঁ মই যদি এইফালে ধৰক ৰান্ধি থাকোঁ ভাল নালাগে চ' সেইকাৰণে আগতীয়াকৈ বনাই লওঁ তাৰপিছতে তাইৰ লগত মানে ধুনীয়াকৈ কথা পাতিব পাৰিম আৰু তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ ইয়াতে আৰু যদি ভাল পায় প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব দেই আৰু ভিডিঅ'টো একদম প্ৰথমৰ পৰা সেইফালে চাব স্কিপ নকৰিব আৰু যদি নতুন ভিউৱাৰ্ছ কোনোবা আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব যদি ভাল পায় দেই ছাবস্ক্ৰাইব কৰি দিব যদি ভাল পায় ভিডিঅ'টো আৰু এতিয়া একদম বৰষুণ দি আছে তাই চাগে অলপ মানে দিগদাৰ হ'ব আহিব লাগিব ইমান বৰষুণ মানে গৈছে নহয় আপোনাৰ তেতিয়াহ'লে এইফালেখিনিয়ে পানী গৰম হৈ গ'ল এতিয়া মেগী 4 পেকেট লৈছোঁ যিহেতু চ' 4 পেকেট এতিয়া দি দিম ইয়াতে এই মেগীখিনি দি দিলোঁ এতিয়া মই অকণমান ইয়াতে তেল দি দিম আচলতে তেল দিলে মানে লাগি নধৰিব তেল দি দিছোঁ আৰু অলপ নিমখ দি দিব ইয়াতে এইখিনি বইল হৈ গ'ল এতিয়া বইল হৈ যোৱাৰ পিছত এতিয়া ধুনীয়াকৈ চাকি ল'ম আৰু চাকি লওঁতে আপুনি টেপৰ ওচৰলৈ লৈ গৈ মেলি ভালকৈ অলপ পানী দি ধুই দিব তেতিয়া কি হ'ব সেই যোনটো আঠাজাতীয় বস্তু থাকে সেইটো ওলাই যাব তেতিয়া আপোনাৰ ধুনীয়াকৈ এডাল এডাল হৈ যাব আচলতে আৰু এতিয়া ফ্ৰাই কৰিবলৈ লৈছোঁ নহৰু পিঁয়াজ বিলাহী আৰু গাজৰ প্ৰথমে নহৰুকেইটা দিব তাৰপিছত পিঁয়াজখিনি দিব তাৰপিছত বাকী ইনগ্ৰিডিয়েণ্টছখিনি দি লগাই থাকিব লগাই থকাৰ পিছত হৈ যাব আৰু আপোনাৰ মেগি ৰেডি এনেকৈ মই বনাওঁ আপোনালোকে চব কেনেকৈ বনাইছোঁ আপোনালোকক কৈছিলোঁহে যে তাই অহাৰ আগতে বনাই ন কিন্তু সেইটো মানে বনাই থাকোঁতে তাই আহি পালেহি আৰু ইয়াৰ চাওক লাষ্টত এতিয়া মছলা দি দিছোঁ মেগী মছলা তাৰপিছত কোনোবা অহাৰ আগতে বনাই ল'ব পালে ভাল লাগে আকৌ সোনকালে ক'ব লাগিছিলে আকৌ মইতো ৰেডিয়ে কৰা নাই লাষ্টত খালি এটা কাম কৰিলোঁ সেইটো হ'ল ডিম কেইটামান ফ্ৰাই কৰি বেলেগ এখন কেৰাহীত ফ্ৰাই কৰি এনেকৈ ওপৰত দি দিছোঁ আৰু এতিয়া মেগী খাবলৈ ৰেডি হৈ গ'ল আজি চাওক কৃষ্ণা আহিছে তাই মানে হাই বুলি কোৱা আঞ্চ তাকে বহুদিন লগ পোৱা নাছিলোঁ আজি আকৌ লগ পালোঁ তাই আমাৰ ঘৰলৈ আহিলে ছাডেন মানে ভিজিট দেই তাই মানে একদম মানে কি কয় 4টামান বজাত ফোন কৰিছে এতিয়া আহিছে আৰু এতিয়া তাকে লেকচাৰ মাৰি আছোঁ মই বোলো এই আছোঁ তাকে এতিয়া সেই কিবাকিবি সৰুকৈ দেখিলেই কি খাব দিলোঁ তাকে খালে আজি দেখিলে একো মানে বনোৱা নাই আৰু কৃষ্ণা তাকে এতিয়া তাইক থ'বলৈ যাম এতিয়া আমি লাগিলে থৈ আহিম তোমাক দিয়া আজি তোমাক ফাৰ্ষ্ট দিছোঁ এইখন কিনাৰ পৰা আজি তুমি ফাৰ্ষ্ট গেষ্ট ভাল লাগিছে নাই কিনাৰ পৰা মানে তোমাক আজি ফাৰ্ষ্ট দিছোঁ উদেন উদেন ভাল লাগিছে নাই ইমান মৰম লাগিলে ন হা এই তোমাৰ আঠখেলীয়া নামঘৰ গৈছিলোঁ যে সেইদিনাখন হেণ্ডিক্ৰাফ্ট অঁ এইখন মানে ইয়াতকৈ ডাঙৰ ডাঙৰ আছিলে ইমান মৰম লাগিলে নহয় অঁ কিউট লাগিছে তুমি এতিয়া আজি মানে তুমি ফাৰ্ষ্ট গেষ্ট হয় তুমি পাই গ'লা আজি খাবলৈ আজি খাই দিয়া চব খোৱা নহয় এনেকুৱা বস্তুবিলাক বিৰাট ভাল লাগে মানে নহয় এনেকুৱা বস্তুবিলাক বোলো
কেটামান এলা দেখিছে বস্তু ভাল লাগিছে অহেকিন তা পায় না হুম বন্ধু বন্ধু মানে কথা নাই পাতা ডনহে লাগিছে তোতে ইস দুইটাই মানে বন্দুক খেলা খালি অঁ সেইটো সেইটোৱে কৰা এনেই এক্টিং কৰা পৰি যাবা পৰি যাবা পৰি যাবা দেই পিন্ধ লোৱা কি কয় যাবৰ সময়তে সিহঁতক খেলাটো লাগে পুৰা ওখ হৈ গৈছা নেকি সেইটো সমান হৈ গৈছা নেকি হাই আজি আকৌ ওলাইছোঁ আজি যিহেতু ছানডে চ' কামেই আছে বাৰু অলপ কাম মানে আচলতে কেইটামান আজি দুই তিনিদিনৰ ভিতৰত মানে বাৰ্থডে পাৰ্টি হুডি কিবাকিবি ঢেৰ প্ৰগ্ৰেম আছে চ' টিচাৰ্ছ ডে' চ' সেইটো কাৰণে অলপ বজাৰ কৰিবলৈ যাওঁ আৰু আজিহে মানে ভাগ্যত মিলিছে মানে আজিহে গাড়ীখন যে সেইদিনাখনে ধুৱাইছিলোঁ ন আজি 10 দিনমানে হ'ল আজিহে উলিয়াবলৈ পাইছোঁ তাকে মই আপোনালোককো জনাওঁ বোলো গাড়ীখন ইমান দিন এনেকৈয়ে থাকিলে আজি আকৌ উলিয়াইছোঁ তেতিয়াহ'লে গৈ থাকোঁ বোলো যদি বজাৰখন যদি দেখাবলৈ পাৰোঁ দেখুৱাম মোৰ আপোনালোকক ক'ত ক'ত কি কি বজাৰ কৰিছোঁ হয় নাই ব'লক তেতিয়াহ'লে আমাৰ লগত বজাৰলৈ খানা ভৰাই লৈছোঁ কিমান দিছে আজি যিহেতু ছানডে আছিলে চ' দেখিছেনে প্ৰায়বিলাক দোকানে বন্ধ মলবিলাক আচলতে খোলা থাকে কিন্তু বাকী দোকানবিলাক চব বন্ধ ছানডে কাৰণে আজি প্ৰায় দোকানবিলাকে বন্ধ দিছা আজি ভাবিছোঁ আপোনালোকক মই সহামখনকে দেখুৱাওঁ বলকচোন চাওঁ সহামখন যদি আপোনালোকে দেখা নাই চাওক এবাৰ
জিজি বজার কৰিব লাগে কৰি ললো অলপকে ধৰিব পাইছে সকে কি কি বজার কৰিছো এটা গাতাকে গিফট প্যাকিং কৰাই লৈছো আৰু গিফট প্যাকিং কৰাবলে হেনখন বহুত দে ওয়েট কৰিব লগা হল আসলে কাৰণ নেক্সট ডে টিচার্স ডে আছে সো বহুতে টিচার্স ডে কাৰণে গিফট লৈছিল আৰু মানে লাইন পাতি আছিল আৰু আৰু নিষ্ঠাক বজাৰলৈ আনিলে কিবাটো খোৱাবই লাগিব এটা আন এটা ফেভৰিট বস্তু আছে তাই আইচক্ৰীম তাকে এটা আইচক্ৰীম খাব লৈছো আৰু আজি বহুত মানে দিনৰ পিছত ময়ো আজি এটা আইচক্ৰীম খালোঁ আৰু ভালেই লাগিলে বাৰু কাৰণ মোৰ মানে খুব চৰ্দি হৈ থাকে কিন্তু তথাপিও আজি নোৱাৰিলোঁ চ' আজি খাই দিলোঁ আৰু আৰু মই গোটেইটো খাব নোৱাৰিলোঁ এতিয়া মই নিষ্ঠাকে দি দিছোঁ বাকী থকাখিনি যাব লওঁতে দেখিছেনে পিংকিক লগ পালোঁ তাইও বজাৰ কৰিছে বোলে যিহেতু সোহাম শ্বপীত পেন নাপালোঁ বেছি নহয় তিনি চাৰিডাল মানে ল'ম বুলি ভাবিছোঁ চ' ইয়াতে যি পাওঁ তাকে লৈ ল'ম আৰু ঘূৰি নুফুৰোঁ আৰু কাৰণ যিহেতু ছানডে জানুৱে দোকানবিলাক প্ৰায় বন্ধেই থাকিব এইখন কোনোমতে খোলা আছিলে আৰু এট লাষ্ট সেই দোকানখনত মানে মোৰ ফেভৰেট যোনখন ষ্টেচনাৰী দোকান তাত মানে পেনকেইডাল পালোঁ আৰু কাৰণ আজি ছানডে একদম চব দোকান বন্ধ আপোনালোকক অলপ দেখুৱাইছিলে ছানডে যিহেতু ষ্টেচনাৰী দোকানবিলাক বন্ধ থাকে চ' এতিয়া আৰু যাওঁ ঘৰত লগ পাই আছোঁ আপোনালোকক বজাৰৰ পৰা পাই গ'লোহি আৰু আপোনালোকতো জানিবলৈ মন গৈছে কি কি বস্তু আনিছোঁ মানে এনেই ওপৰ ওপৰি দেখাই দিছোঁ আপোনালোকক দেই কি কি আনিছোঁ চাওক এয়া এইকেইটা গিফ্ট পেকিং কৰি আনিলোঁ এইটো এইকেইটা আৰু সোহাম শ্বপীখন দেখি কেনেকুৱা লাগিলে ডিব্ৰুগড় ৰাইজেতো দেখিছে বাৰু আৰু যদি আমাৰ ডিব্ৰুগড়ৰ বাহিৰৰ কোনোবাই ভিউৱাৰ্ছে চাই আছে আমাৰ সোহাম শ্বপীখন কেনেকুৱা লাগিলে বাৰু ডিব্ৰুগড়ৰ ভাল লাগিলেনে বাৰু তাকে দেখুৱাই দিওঁ বুলি ভাবিলোঁ অকণমানকৈ দেখুৱাই দিলোঁ তাত মানে ভেৰাইটি মানে চব বস্তুৱে পায় আচলতে যি যি ঘৰৰ কাৰণে যি যি বস্তু লাগে চবেই পাব আৰু যদি কেতিয়াবা আপোনালোকে মানে ডিব্ৰুগড়ৰ বাহিৰৰ কোনোবাই যদি ডিব্ৰুগড়লৈ আহে সোহাম শ্বপীত সোমাব চব বস্তুৱে পাব যি যি লাগে গিফ্ট আইটেমছ আপোনাৰ লেডিজ গাৰ্মেণ্টছ চবেই পাব মানে ভাল আমি মানে প্ৰায়ে তাতে বজাৰ কৰা হয় ইয়াত কাৰণ চব বস্তু পোৱা যায় যে সেই তাতে যাওঁ আৰু বজাৰ কৰিবলৈ কি ট্ৰিপ কৰিছা হা এই নেপেলাবা নেপেলাবা কি কৰিছা চাওক কি কৰিলা চাওক প্ৰিংগলছ খাইছোঁ প্ৰিংগলছ খাই ইমান ভাল লাগে সিহঁতি যে সিহঁতিতো ভাল পায় লগতে ময়ো ভাল পাওঁ মানে খাই মেলি লগত খাওঁ এয়া দুগু প্ৰিংগলছ খাইছে নেকি দুগু প্ৰিংগলছ আজি দুগু বজালে নগ'ল দুগু দেউতাকৰ লগত থাকিলে আৰু তাক দেউতাকক পালে কাকো নালাগে সেইকাৰণে আজি নগ'ল আমাৰ লগত হয় নাই চ' আজি সোহাগখন দেখি কেনেকুৱা লাগিলে আমাৰ ডিব্ৰুগড় জনাব দেই যদি আপোনালোকে ডিব্ৰুগড় নহয় ডিব্ৰুগড় হ'লেও জনাব ডিব্ৰুগড় নহ'লেও জনাব আৰু তেতিয়াহ'লে আজি ব্লগটো মই ইয়াতে শেষ কৰোঁ বুলি ভাবিছোঁ কিন্তু কালিৰ পৰা আজিলৈকে দিনটো কি কৰিলোঁ সেইটোৱে দেখুৱালোঁ আপোনালোকক আৰু যদি ভাল পায় ব্লগটো প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব আৰু যদি নতুন কোনোবা ভিউৱাৰ্ছ আছে যিয়ে এই ব্লগটো চাই ভাল পালে প্লিজ কি কৰিব ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব প্ৰনাউন্সিয়েশ্যনটো মোৰে কেতিয়াবা নাহে সিহঁতৰতো আৰু নাহে প্ৰনাউন্সিয়েশ্যনটো কৰিবই নোৱাৰে তেতিয়াহ'লে অ'কে ছাবস্ক্ৰাইব কৰি দিব দেই আৰু এতিয়া অলপ গিফ্ট পেকিং কেইটামান কৰিব আছে পেনকেইটা গিফ্ট পেকিং কৰি লওঁ কৰা নহ'ল যে কাৰণ দেখিছেই একদম দোকানত মানে কোনোমতেহে সেইখন দোকানত বিচাৰি পালোঁ চব দোকানবিলাক বন্ধ আজি ছানডে যিহেতু তাকে হ'ব তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই নেক্সট ব্লগলৈ ৱেইট কৰি থাকিব